নমস্কার আজি এটা বিশেষ এটা দিন যেহেতু আমাৰ 15 আগষ্টৰ দিনৰ পৰা যেহেতু অমৃতকাল চলি আছে ইয়াৰে আমাৰ ভাৰত চৰকাৰৰ নিৰ্দেশ মৰমে আজি ভাৰতৰ গোটেই এৰিয়াতে এনেকৈ মেৰে মাটি মেৰে দেশ মোৰ মাটি মোৰ দেশ আঙনিয়ে হা আৰু আঙনি হাতত এই কাৰ্যসূচীখন চলি আছে হিচাপে আমিও বৰেশ্বৰ মিউনিচিপালিটি বৰ্ডৰ উদ্যোগত আজি 8টা ৱাৰ্ডৰ ভিতৰত প্ৰতি পৰিয়ালৰ পৰা মাটি সংগ্ৰহ কৰি আনি আমি এই মিউনিচিপালিটি বৰ্ডৰ আনিছোঁ আৰু সেই হিচাপে আজি কাৰ্যসূচীখন খুব সুন্দৰভাৱে আমাৰ পৰিচালনা হৈছে এই হিচাপে আজি এই এতিয়া আমি সন্মানীয় আমাৰ বিশেষ আমাৰ যিখিনি নেতা আছে সেইখিনি আমাৰ ইয়ে আমন্ত্ৰণ কৰা হৈছে আৰু ইয়াৰে মানে এখন মুকলি সভা আয়োজন কৰিছে আমি অলপ পিছতে মুকলি সভা আৰম্ভ কৰিম যিহেতু আজি দিনটোত মই আমাৰ মিউনিচিপালিটি বৰ্ডৰ সকলো ৱাৰ্ড কমিশ্যনাৰসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু কাৰ্যসূচী ভালে আমাৰ কাৰ্যসূচী কৰি অনাৰ কাৰণে আৰু লগতে এই দিনটোৰ ভিতৰতে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মা ছাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ বিটিআৰঅ' চিফ মাননীয় প্ৰমোদ বড়ো ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আজি এটা বিশেষ এটা কাৰ্যসূচী আজি এই মাটিখন লৈ আমি ওদালগুৰিত যাম ওদালগুৰিত যিটো এটা কলহ গুচি যাব তাৰপিছত আৰু ওদালগুৰিৰ পৰা মানে আমাৰ অসমৰ কলাক্ষেত্ৰত গুচি যাব ঠিক সেনেকৈ মানে কলাক্ষেত্ৰৰ পৰা দিল্লীলৈকে যিহেতু গুচি যাব তাৰপিছত অসমৰ যিখিনি মাটি ৰৈ গৈছে তাৰে ভিতৰত অসমৰ কনৰতা মানে বীৰাংগনাৰ নামৰ এখন ইউনিভাৰ্চিটি হ'ব যিহেতু তাতে ইয়াত স্থাপন কৰিব আৰু সেই গোটেই মাটিখিনি দিল্লীত নিয়াটো এখন শ্বহীদ উদ্যান হ'ব বুলি আমি গম পাওঁ হিচাপে যি বিশেষ এটা কাৰ্যসূচী এইটো খুব মানে ভাল পাইছোঁ যিটো আমাৰ এই অসমৰ মানে বৰেশ্বৰ টাউনৰ ৱাৰ্ডৰ পৰা এটা পৰিয়ালৰ পৰা বিশেষ এটা পৰিয়ালৰ পৰা মানে এনেকৈ মাটি আহিছে এইটো মানে লেখক কৰিব লগা এটা কাৰ্যসূচী তাৰ কাৰণে মই মোৰ তলৰ পৰা মোদী ডাঙৰীয়া মই ধন্যবাদ কৰিছোঁ ভাৰত চৰকাৰৰ যি অমৃত কাল এই অমৃত কালৰ লগত সংগতি ৰাখি অমৃত কলহ যাত্ৰা মেৰি মৃত্যু মেৰা দেশ ভাৰত চৰকাৰৰ নিৰ্দেশত আমাৰ গুৰেশ্বৰ পৌৰসভাই আমি 8টা ৱাৰ্ডৰ পৰা প্ৰত্যেক ঘৰে ঘৰে মাটি সংগ্ৰহ কৰি আনিছোঁ আৰু এই মাটি আমি ইয়াতে একলগত মিহলাই ইয়াৰ পৰা আমি ওদালগুৰিৰ জৰিয়তে আমি অসম চৰকাৰ তথা দিল্লীলৈকে আমি এই কলহ যাত্ৰাৰ মাটি প্ৰেৰণ কৰিম আৰু এই যাত্ৰাত স্বতঃস্ফূৰ্তভাৱে আমাৰ 8টা ৱাৰ্ডত মহিলাসকলে পুৰুষ মহিলা সকলোৱে স্বতঃস্ফূৰ্তভাৱে ওলাই উৎসৱ মুখৰ পৰিৱেশৰ মাজেৰে মাটি ঘৰে ঘৰে মাটি সংগ্ৰহ কৰি ইতিমধ্যে আহি আমাৰ পৌৰসভাত উপস্থিত হৈছে আৰু এই পৌৰসভাৰ পৰা আমি মাটিটো পঠোৱাৰ ব্যৱস্থা কৰিম সেইকাৰণে ভাৰত চৰকাৰ যিটো ভাৰতৰ মানে স্বাধীনতা সংগ্ৰামীসকলৰ স্মৃতিত যি স্মৃতিসৌধ বা উদ্যান দিল্লীত নিৰ্মাণ কৰিব সেই উদ্যানত আমাৰ প্ৰত্যেক ঘৰৰ মাটি তাতে যাব আৰু এইটো আমাৰ এটা গৌৰৱৰ বিষয় আৰু আমি যিটো নেকি দেশপ্ৰেমৰ যি এটা নিদৰ্শন এই অমৃত কলহ যাত্ৰা এই যাত্ৰাত গৌৰৱান্বিত হৈছোঁ আমি ধন্যবাদ কৰিছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আৰু ভাৰত চৰকাৰক যে এই যাত্ৰাৰ মাজেদি ভাৰতৰ প্ৰতিগৰাকী প্ৰতি ঘৰকে যে একলগত মানে আমাৰ সংগবদ্ধ কৰিবলৈ যে সক্ষম হৈছে আৰু দেশপ্ৰেমমূলক বাৰ্তা
প্রতি ঘরলৈকে প্রেরণ কৰিব পাৰিছে সেই কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ধন্যবাদ জনাইছো আৰু আপোনালোকৰ চেনেলক এই কাৰণে ধন্যবাদ দিছো যে আপোনালোকে এই পৰিৱেশটোক যে আজি আহি কভাৰ কৰি ৰাইজৰ মাজলৈকে নিয়াৰ প্ৰচেষ্টা লৈছে সেই কাৰণে আপোনালোকলৈকে অশেষ ধন্যবাদ।